খুৰা এইটো কি পাতিছে অকণ জনাব নেকি? এখন আমাৰ ডাঙৰীয়া সকাম। হয়। আমাৰ এই বছৰি পতাৰ নিয়ম আমি গোটেই ষ্টাফ মিলি মেলি সকাম এখন এই ডাঙৰীয়াৰ নামত আগবঢ়াওঁ। এইটোৱে আমি এতিয়া ক'ত আছে, ক'ত কৰিছে এইটো? এইডোখৰ আমাৰ ক'বলৈ গ'লে আমি নিমখ কোং বুলিয়ে কওঁ। নিমখ কোং বুলিয়ে কওঁ। জয়পুৰ ৰেইন ফৰেষ্ট, জয়পুৰ ৰেঞ্জ ফৰেষ্ট। প্ৰত্যেক বছৰে কৰে নেকি? প্ৰত্যেক বছৰে কৰা হয়। যোৱা বছৰ আগতে নামৰূপ ফালে পাতিছিলে, এই বছৰৰ পৰা আমি এইফালে পাতিব লৈছোঁ। ডাঙৰীয়া সকাম ন? ডাঙৰীয়া সকাম। আমি আছোঁ জয়পুৰ ৰেইন ফৰেষ্ট। এইটো এটা বাৰ্ষিক অনুষ্ঠান, ডাঙৰীয়া সকাম বুলি কয়। এই ডাঙৰীয়া সকামটো মানে কি কাৰণে পতা হয় আপুনি জনাব নেকি? এই ডাঙৰীয়া সকামটো আমি জংঘলত ঘূৰি থাকোঁ, হাতী বা হেৰিবিলাকৰ কাৰণে আমি ইয়াৰ মানে দেৱ দেৱবিলাকে সন্তুষ্ট হ'বৰ কাৰণেই আমি পতা হয়। সেইবিলাকৰ সন্তুষ্টিৰ কাৰণে যাতে আমাৰ ষ্টাফ কোনো পৰ্যায়ে মানে অমংগলত নপৰে, সেই বুলিয়ে আমাৰ পতা হয়। বিশেষকৈ মানে কি কেনেকৈ পতা হয় এইটো? এইবোৰ আমাৰ এই মাহ প্ৰসাদ এটা নাম হেৰি ভকত লৈ পেলাই পতা হয়। মানে নিৰামিষ আমিষ তেনেকুৱা কিবা আছে নেকি? এইটো তেনেকৈ নাই। তেনেকুৱা নাই। হাঁহ বলি দিয়া হয়। হাঁহ বলি দিয়া হয়। ধন্যবাদ। আছে জয়ন্ত দাস, জয়ন্ত ভূঞা, এছ বেকনৰ। চ' আপোনাক মই এবাৰ সুধিব খুজিছোঁ যে এই দিহিং-পাটকাই জয়পুৰ ৰেইন ফৰেষ্টৰ বিশেষত্বটো কি আপুনি এবাৰ জনাওকচোন। দিহিং-পাটকাই ৰাষ্ট্ৰীয় উদ্যান হয়। বেচিকেলি এখন ৰেইন ফৰেষ্ট, বৰ্ষাৰণ্য। আচলতে বৰ্ষাৰণ্যখন সাধাৰণ বাকী অৰণ্যবোৰতকৈ বহুত বেলেগ। ইয়াৰ নিৰ্দিষ্ট কিছুমান কেৰেক্টাৰ আছে। সেই কেৰেক্টাৰখিনি য'ত যিখন অৰণ্যত দেখা যায় সেইখনহে বৰ্ষাৰণ্য হয়। আৰু বৰ্ষাৰণ্যখন প্ৰথম কথা হ'ল ই এখন চিৰসেউজ বনাঞ্চল হয়। ই ছিজনত ই ড্ৰাই হৈ নাযায়। আমি অহা ৰাস্তাটোত দেখিব পাৰে শিলগুটিখিনি এতিয়াও ইমান শুকান বতৰত তিতা তিতা হৈ আছে। এই ডোখৰত শিলগুটি একদম তিতা তিতা ভাৱটো আছে। আৰু ইয়াত গছ বন বা বহুত মানে এনেকুৱা ধৰণৰ সেমেকা সেমেকা ভাৱ এটা আছে। সেইটো মানে প্ৰথম কথা। আৰু ইয়াত 4টা লেয়াৰত ইয়াৰ অৰণ্যখন গঠিত হয়, মানে সেউজ কেনপি এনেকে একদম ওপৰতো ধৰি লওক এটা স্তৰ, তাৰ তলত এটা স্তৰ, তাৰ তলত এনেকে ধৰণৰ বেলেগ বেলেগ 4টা স্তৰ আছে। আৰু এই 4টা স্তৰৰ মাজেৰে আহি মানে সূৰ্যৰ ৰশ্মি খুব কম পৰিমাণেহে ইয়াৰ মাটিত পৰে। আৰু ইয়াৰ যিটো আমি জলীয় বাষ্প, এই জলীয় বাষ্পটো মাটিৰ পৰা পানীখিনি জলীয় বাষ্প হৈ ওপৰলৈ উৰি যোৱাত সেই তৰপকেইটাই বাধা দিয়ে। আৰু সেই তৰপবিলাকত লাগি লাগি জলীয় বাষ্পটো আকৌ পানীৰ ৰূপত, জলীয় ৰূপত তললৈ গুচি আহে। সেইকাৰণে মানে ই সদায় সেমেকা হয়। আৰু কেতিয়াবা টুপ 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 বৰষুণ দিয়া নিচিনাকে সেই পানীখিনি তললৈ পৰি থাকে। বহুতে ভাবে বৰ্ষাৰণ্য মানে সকলো সময়তে বৰষুণ দি থাকে, সেইটো নহয়। আচলতে এই যিটো জলীয় বাষ্প পুনৰ সেই তৰপকেইটাত লাগি তললৈ পৰে, সেইকাৰণে বৰষুণৰ নিচিনা
আৰু সেমেকা ইয়াত মানে এটা পৰিৱেশ পোৱা যায়। বিশেষত্বটো সেইটো। হয়। আৰু ইয়াত মানে কেনে জীৱ জন্তুৰ ফালৰ পৰা বায়'ডাইভাৰ্চিটি কেনেকুৱা? সাংঘাতিক ৰিচ বায়'ডাইভাৰ্চিটিত বৰ্ষাৰণ্য নিচিনা মানে চহকী অঞ্চল বেলেগত নাই। হয় হয়। আৰু পৃথিৱীৰ যিকোনো বৰ্ষাৰণ্যৰ লগত এইখন বৰ্ষাৰণ্য ফেৰ মাৰিব পাৰে, বৰং কোনো কোনো ক্ষেত্ৰত ই বেছিহে চহকী। আপোনাৰ জীৱ জন্তু বা গছ লতিকা পোক পতংগ বহুত বেছি। ইয়াতে 40টাতকৈ অধিক প্ৰজাতিৰ মেমালছ স্তন্যপানী পোৱা যায়। প্ৰায় 300তকৈ ওপৰত তেনেকে বন্য পক্ষী পোৱা যায়। তেনেকে সমপৰ্যায়ত সমান সংখ্যক পোৱা যায় পখিলা। তেনেকে ধৰণৰ কীট পতংগ অনেক ইয়াত পোৱা যায়। আমাৰ ৰাজ্যিক পক্ষী দেওহাঁহটো ইয়াত পোৱা যায়। দেওহাঁহ ইয়াত পোৱা যায়। ওখ ওখ হুলুং গছবিলাকত সিহঁতি বাস কৰে। আৰু তলত পানী লাগে সিহঁতক, য'ত ৱেটলেণ্ড টাইপৰ তেনেকুৱা ধৰণৰ আছে। তাৰ ওচৰৰ পাজৰে যিখিনি গছ আছে ওখ গছ, এই দেওহাঁহে তাত একদম ওখত কণী পাৰি পোৱালি দিয়ে। হয়। আৰু পিছত সেইটো মানে পোৱালিকেইটা তললে পোৱালিটো মানে শিকাব লাগে যে সিহঁতি সাঁতুৰিবৰ কাৰণে ডাইৰেক্ট সেই পানীলে পেলাই দিয়ে। ধুনীয়া চিষ্টেম এটা। সেয়া আমি জয়পুৰ ৰেইন ফৰেষ্টৰ মাজে মাজে গৈ আছো। আমি বিশেষ কাম এটাত আহিছিলো, কিন্তু তাৰ মাজতে মই অকণমান তথ্য সংগ্ৰহ কৰিছো। আমাৰ লগত আছে বুঢ়াগোহাঁই ছাৰ, তেখেত এই জয়পুৰ ফৰেষ্টৰ ৰেইন ফৰেষ্টৰ ৰেঞ্জাৰ হয়। তেখেতে আমাক পৰ্যটক কেনেকৈ আহে ইয়ালৈ বা কেনেকুৱা সুবিধা আছে তাৰ বিষয়ে অকণমান আমাক জনাওকচোন। ইয়াত একেবাৰে ওচৰত আছে মোহনবাৰী এয়াৰপৰ্ট। মোহনবাৰী এয়াৰপৰ্টৰ পৰা 65 কিলোমিটাৰ। নাহৰকটীয়া ৰেলৱে ষ্টেচন, তাৰ পৰা ইয়ালৈ 15 কিলোমিটাৰ। আৰু বাছেৰে আহিব পাৰে। বিভিন্ন ডিগবৈ ফালৰ পৰা আছে, দুলীয়াজান হৈ আছে, ডিগবৈ আছে, মৰাণ হৈ আছে, নামৰূপ হৈ আছে, চৰাইদেউ হৈ আছে, বিভিন্ন কথা চাৰিওফালৰ পৰা আহিব পাৰে মানে। ইফালে একেবাৰে ওচৰত আছে আমাৰ অৰুণাচলৰ দেওমালী আৰু খুঞ্চা। অৰুণাচল বৰ্ডাৰ কাষতে আছে। আৰু আমাৰ ইয়াত মানে থকা মেলাৰ ব্যৱস্থা সেই ওচৰৰ যিসকল মানে যিকেইখন চহৰ আছে তাতে থাকে চাগে ন? তাতে আছে। আৰু নাহৰকটীয়া নামৰূপৰ সাৰ কাৰখানাত সুবিধাজনক গেষ্ট হাউচ বা তেনেকুৱা ৰেষ্ট হাউচ আছে। ফৰেষ্ট ডিপাৰ্টমেণ্টৰ গেষ্ট হাউচ আছে। আপোনালোকৰ নিজৰ আছে ন? হয়। আৰু ওচৰতে দুলীয়াজান টাউন আছে, গতিকে তাৰতো তৈল চহৰ দুলীয়াজান। মানে বিশেষকৈ কোনটো মাহত আহিলে ইয়াত সুবিধা হয়? গোটেই বছৰটোৱে ইয়াতে খোলা থাকে, আৰু যিকোনো সময়ত প্ৰতি পৰ্যটকৰ এটা এটা বেলেগ নিচা থাকে। গতিকে বেলেগ বেলেগ ঋতু পচন্দ কৰে, আৰু যিকোনো ঋতুতে আহিব পাৰে। ইয়াত একো অসুবিধা নাই। বাকী ইয়াত বেলেগ অসুবিধা নাই আৰু। আৰু আপোনালোকৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও গোটেই সহায়খিনি আগবঢ়াই দিয়ে চাগে? আমি চৰকাৰৰ সুবিধাৰ বাবে, পৰ্যটকৰ সুবিধাৰ বাবে আছো। যিধৰণে যিসকলে বিচাৰিব আমি সেইধৰণে সহায় কৰিবলৈ প্ৰস্তুত। দিয়ক, ধন্যবাদ, ভাল লাগিলে ছাৰ। থেংক ইউ।